নমস্কাৰ, আজি আমাৰ এই অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছো। শ্ৰোতাসকল, এই বাৰিষা সময়ছোৱাত অসমৰ জলাভূমিত পুখুৰী, নদী সকলোতে মাছ উভৈনদী হয়। সকলোৱে জানে যে এইটো সময় মাছৰ প্ৰজননৰ সময়, আৰু এই সময়ছোৱাত মাছ ধৰা প্ৰকৃততে নিষিদ্ধ হৈ আছে। অসম চৰকাৰৰ আইনমতে 1 এপ্ৰিলৰ পৰা 15 জুলাইলৈকে যিকোনো জলাশয়ৰ পৰা মাছ ধৰা কাৰ্য নিষিদ্ধ ঘোষণা কৰা হৈছে। এনে এটি জৰুৰী বিষয় আজি আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। এই যিটো মাছ নিষিদ্ধ কৰা হৈছে বা এই আইনখননো কি, এই আইন ভংগ কৰিলে কি ধৰণৰ শাস্তিমূলক ব্যৱস্থা আছে, বা জনসাধাৰণৰ মাজত সহযোগিতা কেনেকুৱা ধৰণৰ, এই সমস্ত বিষয়ে আলোচনা কৰিবৰ কাৰণে আজি আমাৰ মাজলৈ আমন্ত্ৰণ কৰি আনিছোঁ অসম চৰকাৰৰ মীন বিভাগৰ এজন উচ্চপদস্থ বিষয়া, লগতে লিখক ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মা ডাঙৰীয়াক। নমস্কাৰ ডক্টৰ শৰ্মা, আপোনাক স্বাগতম জনাইছোঁ। অসমত মীন সম্পৰ্কীয় যিটো আপোনালোকে ইতিমধ্যে নিষিদ্ধ কৰি থৈছে, এই যিবিলাক আইন আছে বা কেইখন আইন আছে বা যি ধৰণৰ আইন আছে, এই আইনবিলাক কি ধৰণে বলবৎ হৈ আছে, আৰু এই আইনবিলাকৰ মূল উদ্দেশ্য কি কি, এই বিষয়ে আমাক জনাব নেকি? চব মুখ্যতঃ অসমত মীন সম্পৰ্কীয় দুখন আইন বলবৎ হয়। এখন হ'ল অসম মীন আইন, যিখন 1953, সেই আইনখন পৰৱৰ্তী সময়ত 2005 চনত সংশোধন হৈছে, আৰু সেইখন আইন অসম মীন নীতি হিচাপে ইতিমধ্যে বলবৎ হৈ আছে। সেই আইনখনৰ উদ্দেশ্য হ'ল মৎস্যকুলৰ সংৰক্ষণ, সংবৰ্ধন আৰু মৎস্যকুলক যাতে পৰৱৰ্তী প্ৰজন্মৰ বাবে আমি উপলভ্য কৰিব পাৰোঁ, সেইটোৱে আমাৰ মূল উদ্দেশ্য। আৰু এখন আইন আছে যে অসম মীন পোনা নীতি, 2005 চনত সেইখন অসম মীন পোনা আইন হৈছিল, আৰু 2010 চনত সেইখন অসম মীন পোনা নীতি হৈছিল। সেই আইনখনৰ উদ্দেশ্য হ'ল যে যিহেতু সামগ্ৰিকভাৱে মৎস্য উৎপাদনৰ প্ৰাথমিক পূৰ্ব চৰ্ত হ'ল গুণগত মানৰ মীন পোনা, গতিকে গুণগত মানৰ মীন পোনাৰ উপলভ্যতা নিশ্চিত কৰিবৰ কাৰণে অসম মীন পোনা নীতি 2010 অতি সফলভাৱে বলবৎ হৈ আছে, আৰু মুখ্যতঃ এই দুখন আইনেই মীন বিভাগৰ তৰফৰ পৰা বলবৎ হৈ আছে। দুইখনৰ উদ্দেশ্যটো কিন্তু সুকীয়া। অসম মীন নীতি বা অসম মীন আইনৰ উদ্দেশ্যটো হ'ল মৎস্যকুলৰ সংৰক্ষণ, বংশবৃদ্ধি, উৎপাদন বা সংবৰ্ধন, আৰু অসম মীন পোনা নীতি বা অসম মীন পোনা আইনৰ উদ্দেশ্য হ'ল গুণগত মানৰ মীন পোনাৰ উপলভ্যতা নিশ্চিত কৰা। অসমৰ যিটো মীন নীতিৰ অন্তৰ্গত মাছৰ প্ৰজনন ঋতুৰ সময়ত কিবা বিধি বাধ্যকতা বা তেনেকুৱা কি ধৰণৰ ব্যৱস্থা আছে? নিশ্চয়, খুব গুৰুত্বপূৰ্ণ কথা। আচলতে গোটেই বছৰৰ কাৰণে আছে, কিন্তু অসমত যিহেতু প্ৰজনন কাল, মাছৰ প্ৰজনন কাল 1 এপ্ৰিলৰ পৰা 15 জুলাইলৈ ধৰা হয়। প্ৰাকৃতিক ক্ষেত্ৰত মাছে এই সময়ত প্ৰজনন কৰে, গতিকে এই প্ৰজনন কালত মৎস্যকুলক কিছু নিৰাপত্তা দিয়াৰ মানসেৰে বা মৎস্যকুলৰ সংৰক্ষণ বা সেই প্ৰজনন সুকলমে সমাপন হোৱাৰ মানসেৰে কিছু বিধি বাধকতা আছে। বিধি বাধকতা এনেকুৱা যে সেই আইনখনৰ 23 নং ধাৰাৰ 1 নং অনুচ্ছেদত স্পষ্টভাৱে কোৱা হৈছে যে 1 এপ্ৰিলৰ পৰা 15 জুলাইলৈ 7 চেণ্টিমিটাৰ বাৰ আৰু 14 চেণ্টিমিটাৰতকৈ কম পাহি কোনো বেৰ জাল, মহাজাল, ফাঁচি জাল বা কোনো ধৰণৰ জাল আপোনাৰ কোনো বিভিন্ন ধৰণৰ জাল আছে প্ৰাকৃতিক জলাশয় বা মীনমহলত ব্যৱহাৰ কৰিব লাগিব। লগতে মই আপোনাক এই কথাটো জনাই দিছো যে সেই একেটা ধাৰাৰে, অৰ্থাৎ 23 নম্বৰ ধাৰাৰ 2 নম্বৰ অনুচ্ছেদত কিন্তু স্পষ্টভাৱে কোৱা হৈছে যে 1 চেণ্টিমিটাৰ বাৰ আৰু 2 চেণ্টিমিটাৰ কম পাহিৰ, অৰ্থাৎ যিটো আঁঠুৱা জাল, আমি সাধাৰণতে আঁঠুৱা জাল বুলি কওঁ, সেই আঁঠুৱা জাল কিন্তু গোটেই বছৰৰ কাৰণে ব্যৱহাৰ কৰা বাৰণ আছে। নীতিবিৰুদ্ধ কাম। আৰু তাৰপিছত কোৱা হৈছে যে 1 মে'ৰ পৰা 15 জুলাইলৈ আপোনাৰ ৰৌ, বাহু, মিৰিকা, চিলভাৰ কাপ, কুঢ়ি, ঘৰিয়া, এই মাছসমূহৰ কোনো কণী থকা বা শুক্ৰ থকা মাছ আমি ধৰিব নোৱাৰিম, যিহেতু সেই মাছসমূহ প্ৰজননক্ষম মাছ, তেনেধৰণৰ কোনো মাছ আমি ধৰিব নোৱাৰিম। আকৌ কোৱা হৈছে 1 মে'ৰ পৰা 15 জুলাইলৈ কোনো বিল, নদী, ডোঙা বা পথাৰত আমি যিটো বাঁহৰ বানা বনাওঁ, বাঁহৰ বাঁহেৰে বনোৱা মানে অস্থাৱৰ মাছ ধৰা সঁজুলি, ঠিক 7 বৰ্গ চেণ্টিমিটাৰতকৈ সৰু ফাকৰ তেনেধৰণৰ অস্থাৱৰ বানা আমি ক'তো ব্যৱহাৰ কৰিব নোৱাৰিম। আৰু লগতে এইখিনি আপোনাৰ 1 এপ্ৰিলৰ পৰা 15 জুলাইৰ ভিতৰত। তাৰোপৰি মই যিহেতু প্ৰাসংগিক আন দুটামান কথা কৈ দিব বিচাৰিছো, তাৰ পাছত আপোনাৰ 16 জুলাইৰ পৰা হয়তো 30 জুলাইলৈ বিশেষ কেনেকুৱা কোনো নিৰ্দেশনা নাই, কিন্তু 1 আগষ্টৰ পৰা 31 অক্টোবৰলৈ
ৰৌ, বাহু, মিৰিকা, চিলভাৰ কাৰ্প, কমন কাৰ্প, গ্ৰাছ কাৰ্প, এই মাছবোৰ 23 চেণ্টিমিটাৰতকৈ সৰু মাছ কোনেও ধৰিব নোৱাৰিব। আৰু বাকী যিখিনি আছে আপোনাৰ ধৰক কুঢ়ি, মালি, সৰু প্ৰজাতিৰ যিবোৰ মাছ, সেই মাছবোৰৰ 10 চেণ্টিমিটাৰতকৈ সৰু জোখৰ কোনো মাছ কোনো ধৰিব নোৱাৰিব। আৰু কিবা কাৰণত কোনো মাছমৰীয়া যদি জালত পৰেও তেখেতে সেই মাছখিনি পোনপটীয়াকৈ এৰি দিব লাগিব, আৰু নতুবা তেওঁ সেই মাছখিনি মীন পালনৰ বাবে আন কাৰোবাক বিক্ৰী কৰিব পাৰিব, কিন্তু মীন বিভাগৰ যি নিৰ্দিষ্ট দৰ আছে সেই দৰত তেওঁ বিক্ৰী কৰিব লাগিব বা মীন বিভাগক তেওঁ যোগান ধৰিব লাগিব। তদুপৰি প্ৰাকৃতিক মীনমহলত বা যি আমাৰ বিভিন্ন বিল বন্দোবস্তিত দিয়া হয় তাৰ মহলদাৰসকলে কোনো কাৰণতে বিলখনত আপোনাৰ মৰাপাত গুৰাব নোৱাৰিব, এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা। আৰু তেখেতে বিলখন পৰাপক্ষত অপতৃণ বা এনেকুৱা ধৰণৰ জলজ যিবিলাক উদ্ভিদ সেইবোৰৰ পৰা মুকলি কৰি ৰাখিবৰ কাৰণে চুক্তিবদ্ধ হ'ব লাগিব। গতিকে এইখিনি অতি গুৰুত্বপূৰ্ণ কথা, সামগ্ৰিকভাৱে এই আইনখনৰ লগত জড়িত। তাৰমানে আমি এনেকে ধৰণে ক'ব পাৰোঁ যে 1 এপ্ৰিলৰ পৰা 15 জুলাইলৈকে সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা, সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা আছে। আৰু অক্টোবৰৰ কিমান ক'লে আপুনি, 30 অক্টোবৰলৈকে কিছু নিৰ্দিষ্ট মাছৰ বা নিৰ্দিষ্ট ব্যৱস্থা আছে। আছে, হয় হয় হয়, ধন্যবাদ। আচ্ছা, এই যে আপোনালোকৰ আইন দুখনৰ কথা ক'লে বা নিষিদ্ধকৰণ, এই গোটেই বস্তুবিলাক সকলো প্ৰজাতিৰ মাছৰ ক্ষেত্ৰতে প্ৰযোজ্য? ঠিক কথাটো তেনেকুৱা নহয়। চাওক, অসমত আজিৰ তাৰিখত উপলভ্য মৎস্য প্ৰজাতি হ'ল 216টা, তাৰে বহুত মৎস্য প্ৰজাতি হয়তো আপুনি মই দেখা নাই। গতিকে আমি প্ৰাৰম্ভিক পৰ্যায়ত আমি 27টা আমাৰ যি থলুৱা মৎস্য প্ৰজাতি, যেনে ধৰক ৰৌ, বাহু, মিৰিকা, যিবোৰ নাম আমাৰ সঘনাই আহে, শাল, শল, চিতল, তেনেকুৱা 27টা মৎস্য প্ৰজাতি, আৰু যি 4টা আমাৰ বিদেশী মূলৰ মাছ কিন্তু পৰৱৰ্তী সময়ত আমাৰ জলবায়ু পৰিৱেশৰ লগত সম্পূৰ্ণৰূপে মিলি গৈছে, যেনে গ্ৰাছ কাৰ্প, চিলভাৰ কাৰ্প, কমন কাৰ্প আৰু জাভাপুঠি। এই 31টা মাছৰ ক্ষেত্ৰত নিৰ্দিষ্টকৈ আইনখনত সামৰি লোৱা হৈছে। অৰ্থাৎ আপোনাক মই পোনপটীয়াকৈ কথাটো এনেকুৱাকৈ ক'ব বিচাৰিছো, যিখিনি আমাৰ পালনীয় মাছ বা যিখিনি সচৰাচৰ আমাৰ চকুৰ আগত থকা মাছ বা যিখিনি মাছৰ সংবৰ্ধন বা উৎপাদন আমাৰ কাৰণে অত্যন্ত জৰুৰী, সেই মাছখিনিক পোনচাতেই এই আইনখনৰ আওতাৰে সামৰি লোৱা হৈছে। প্ৰাকৃতিক জলাশয় আৰু ধৰক প্ৰাকৃতিকভাৱে যিবিলাক জলাশয় আছে বা আৱদ্ধ জলাশয়ো আছে বা ব্যক্তিগত বা ৰাজহুৱা যিকোনো পুখুৰী আছে, নহয় জানো, ব্যক্তিগত পুখুৰী ঘৰে ঘৰে আছে, মাৰা পুখুৰী বা কেতিয়াবা ৰাজহুৱা পুখুৰীও থাকে ৰাইজৰ মাজত, এইবিলাকৰ ক্ষেত্ৰত আইন মানে বেলেগ বেলেগ নেকি? কথাটো এনেকুৱা, এই মীন আইনখন মুখ্যতঃ প্ৰাকৃতিক জলাশয় বা প্ৰাকৃতিক মীনমহল, বিল, এনেধৰণৰ জলাশয়ৰ লগতে জড়িত। প্ৰাকৃতিক জলাশয় মানে আপুনি কি, ধৰক আপোনাৰ বিল হ'ব পাৰে, নদী হ'ব পাৰে, প্ৰকৃতি প্ৰদত্ত যিখিনি জলাশয়, হয়। কিন্তু আৱদ্ধ জলাশয় আমি কাক কম, য'ত পুখুৰী ধৰক আপুনি নিজে খান্দি লৈছে মীন পালনৰ বাবে, তাত কিন্তু এই আইনখন প্ৰযোজ্য নহয়। এইকাৰণে প্ৰযোজ্য নহয়, আৱদ্ধ জলাশয়ত মাছে প্ৰজনন নকৰে। গতিকে যিহেতু তাত মাছে প্ৰজনন নকৰে, এটা কথা মই আপোনাক লগতে স্পষ্ট কৰি দিছো, মাছৰ কণী হোৱাটোৱে কিন্তু প্ৰজনন হোৱা নহয়। নিৰ্দিষ্ট সময়ত মাছৰ কণী হ'ব, কিন্তু প্ৰজনন কৰিবৰ কাৰণে, অৰ্থাৎ সেই কণীখিনিক ভ্ৰূণ পোনালে ৰূপান্তৰ কৰিবৰ কাৰণে নিৰ্দিষ্ট কিছু প্ৰাকৃতিক পৰিৱেশ মাছক দৰকাৰ হয়। গতিকে আৱদ্ধ জলাশয়ত বা আমাৰ পুখুৰীত সেই পৰিৱেশখিনি নাথাকে, কমন ক্ৰাপ মাছৰ বাহিৰে। গতিকে আৱদ্ধ জলাশয়ত আমাৰ সেই প্ৰাকৃতিক প্ৰজননৰ প্ৰশ্ন নাহে। গতিকে আৱদ্ধ জলাশয়ৰ ক্ষেত্ৰত এই বিধি বাধকতাখিনি নাই। কিন্তু যিখিনি প্ৰাকৃতিক জলাশয় যেনে নৈ, বিল, জান, জুৰি, এনেকুৱা যিখিনি আমাৰ জলাশয়, তাত এই আইনৰ কাঠামোটো প্ৰয়োগ কৰা, তাৰমানে আপোনাৰ যিবিলাক ব্যক্তিগতভাৱে ধৰক মই কৈছো কিছুমানৰ ঘৰে ঘৰে যিবিলাক পুখুৰী আছে, তেওঁলোকৰ ক্ষেত্ৰত এই আইনৰ কোনো বাধ্যবাধকতা নাথাকে। কিয় নাথাকে মই সেইটো আপোনাক ইতিমধ্যে জনাইছো। আচ্ছা, এই যে আইনখন আছে আপোনালোকৰ, এই আইনখনটো বলবৎ কৰিব লাগিব, এই বলবৎ কৰিবৰ কাৰণে ইয়াৰ কৰ্তৃত্ব কাৰ হাতত থাকে? আচলতে মুখ্যতঃ যিকোনো এখন আইন বলবৎ কৰাৰ কৰ্তৃত্ব প্ৰশাসনৰ ওচৰত থাকে, আৰু এই আইনখনৰ ক্ষেত্ৰত যিহেতু মীন বিভাগৰ লগত আইনখন জড়িত, গতিকে মীন বিভাগকো নিশ্চিতভাৱে কৰ্তৃত্ব দিয়া হৈছে। মীন সম্প্ৰসাৰণ বিষয়া বা মীন সম্প্ৰসাৰণ বিষয়াৰ ঊৰ্ধৰ যিকোনো বিষয়াই এই আইনখন ৰূপায়ণৰ ক্ষেত্ৰত দণ্ডাধীশ পৰ্যায়ৰ ক্ষমতা তেওঁ প্ৰয়োগ কৰিব পাৰে, আৰু সেই ক্ষমতা প্ৰয়োগ বা এই আইনখনে প্ৰদান কৰা বিভিন্ন কৰ্তৃত্বৰ জৰিয়তে মীন বিভাগে এই আইনখন বলবৎকৰণৰ কাৰণে ব্যৱস্থা ল'ব লাগে, লৈ আছে আৰু পৰৱৰ্তী সময়তো লৈ থাকিব। হয়, আপুনি খুব গুৰুত্বপূৰ্ণ কথা কৈছে যে এই আইনখনত অতি স্পষ্ট কৰা হৈছে, যিটো 22 নং আৰু 41 নং ধাৰা, তাত কোৱা হৈছে যে আইন ভংগকাৰীক প্ৰথমতে যদি প্ৰথমবাৰৰ কাৰণে তেওঁ ভংগ কৰে তেনেহ'লে তেওঁৰ 1000 টকা জৰিমনা হ'ব।
জনসাধাৰণৰ সচেতনতাটোৰ কিছু অভাৱ আছে। গতিকে আমাৰ উদ্দেশ্যটো হল যে প্ৰথমবাৰ আইন ভংগকাৰীক আমি কথাটো তেওঁক এটা শাস্তিমূলক ব্যৱস্থাৰ জৰিয়তে সকিয়াই দিব বিচাৰো। গতিকে 1000 টকা তেওঁ জৰিমনা ভৰিব লাগিব। কিন্তু সেই জৰিমনা ভৰাৰ পাছতো তেখেতে যদি সেই কামটো পুনৰাই কৰি থাকে তেনেহলে পৰৱৰ্তী সময়ত তেওঁৰ 5000 টকা জৰিমনা হব আৰু প্ৰথম দিনা তেওঁ জৰিমনা ভৰাৰ পৰা পৰৱৰ্তী সময়ত আইন ভংগ কৰালে যিখিনি সময় প্ৰতিদিনৰ বাবে 100 টকাকে জৰিমনা হব আৰু তেখেতৰ শাস্তিমূলক ব্যৱস্থা হিচাপে তেখেতৰ যিবিলাক মাছ ধৰা সঁজুলি জাল কওক আপুনি নাও কওক এইবিলাক জব্দ হব আৰু তেখেতক জেল পৰ্যন্ত হব পাৰে। আচ্ছা, এই আইনখন ধৰক এতিয়া আইন এখনতো আমাৰ বিভিন্ন আইন থাকে, আইনখন থাকিলেই নহব, আইনখনৰ এটা সফল ৰূপায়ণৰ কাৰণে ধৰক বিশেষকে আপুনি মীন বিভাগৰ পৰা আহিছে, মীন বিভাগে কেনেকুৱা ধৰণৰ পদক্ষেপ লৈছে যাতে আইনখন সফলভাৱে ৰূপায়িত আৰু যিটো উদ্দেশ্যে লৈ আইনখন আনা হৈছে সেই উদ্দেশ্যটো যাতে সফল হয়? আচলতে মই ভাবো যে আমাৰ গোটেই কথোপকথনৰ মূল ইপ্সিত লক্ষ্যৰ যিটো কাঠামো ইয়াতেই সোমাই আছে। কথাটো এনেকুৱা চাওক বৰা ডাঙৰীয়া, যে যিকোনো এটা সিদ্ধান্ত বাস্তৱায়িত কৰিব পাৰে জনসাধাৰণৰ সদিচ্ছা সচেতনতা আৰু সহযোগিতাই। কেৱল আপুনি আইন কানুন বা চৰকাৰী প্ৰশাসনিকমূলক ব্যৱস্থাৰে আইন এখন বাস্তৱায়িত কৰাটো ইমান সফল কথা নহয়। গতিকে আমি কথাটো এনেকুৱা কৰিছো, আমি বিগত কেইবাবছৰ ধৰি আমি প্ৰথমতে যিখিনি ধৰক আমাৰ বিলৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ জনসাধাৰণ বা যিখিনি আমাৰ নদীৰ পাৰ্শ্বৱৰ্তী জনসাধাৰণ বা যিখিনি স্পৰ্শকাতৰ অঞ্চল য'ত এই আইনসমূহ ভংগ হোৱাৰ সম্ভাৱনা থাকে তেনে অঞ্চলৰ জনসাধাৰণক আমি সজাগ কৰাৰ ব্যৱস্থা কৰিছো। আমি সেই অঞ্চলবোৰত গৈছো, তেখেতসকলক আমি বুজাইছো আৰু তেখেতসকলক আমি বুজাই দিছো যে এই আইনখনৰ সুফল কি, এই আইনখনে আমাৰ পৰৱৰ্তী প্ৰজন্মক কিদৰে সহায় কৰিব সেইখিনি বুজাই দিয়াৰ ব্যৱস্থা কৰা হৈছে। তদুপৰি যিবিলাক আপোনাৰ মাছ ঘাট য'ত সাধাৰণতে মাছ কিনা বেচা হয় তাত যিসকলে কিনা বেচা কৰে তেখেতসকলকো কথাখিনি বুজাই দিয়া হৈছে, তাতো বিভিন্ন সজাগতামূলক ব্যৱস্থা কৰা হৈছে আৰু বিভিন্ন স্পৰ্শকাতৰ অঞ্চলত বা বিভিন্ন প্ৰাকৃতিক জলাশয়ৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ জনসাধাৰণক তেওঁলোকৰ মাজতে সজাগতা আৰু সচেতনতামূলকভাৱে বিভিন্ন সমিতি গঠন কৰি দিয়া হৈছে। সেই সমিতিবোৰে অতি কঠোৰ দৃষ্টি নিক্ষেপ কৰিছে যে কোনোবা অসাধু ব্যক্তিয়ে যদি এই মীন আইন ভংগকাৰীমূলক কাম কৰিছে তেওঁলোকৰ ফালৰ পৰা তেওঁলোকে তেওঁলোকক সকিয়াই দিয়া বা তেওঁলোকক বিভিন্ন ধৰণৰ মানে অনুশাসনমূলক ব্যৱস্থা লোৱাৰো ব্যৱস্থা ৰাখিছে। আৰু তদুপৰি আমি বিভিন্ন সময়ত ধৰক আপোনাৰ নদীত হওক বা বিভিন্ন জলাশয়ত হওক মাননীয় মীন সঞ্চালক মহোদয় বা আমাৰ বিভিন্ন উচ্চপদস্থ বিষয়াসকল আমি নিজেও আমি সেই অঞ্চলবোৰত গৈছো আৰু জনসাধাৰণৰ সহযোগিতাই আমাক অতিশয় উৎসাহিত কৰিছে। তদুপৰি এইখিনি সচেতনতা সজাগতাৰ পাছতো যদি কোনোবা ইচ্ছাকৃতভাৱে এনেধৰণৰ অপকৰ্ম কৰি আছে বা এনেকুৱা ধৰণৰ আইন ভংগকাৰীমূলক কাম কৰি আছে তেওঁলোকৰ বিপক্ষে নিশ্চিতভাৱে ব্যৱস্থা লোৱা হৈছে আৰু পৰৱৰ্তী সময়তো লোৱা হ'ব। কিন্তু মই আপোনাক এটা অনুৰোধ কৰিম যে আপোনাৰ মাধ্যমৰ জৰিয়তেও আমি অনুৰোধ কৰিম, যিহেতু গণমাধ্যম এটা অত্যন্ত শক্তিশালী মাধ্যম, যে আমি সমূহ অসমৰ জনসাধাৰণক অনুৰোধ কৰিম তেওঁলোকেও যেন এই দিশত সচেতন আৰু অতি গুৰুত্ব সহকাৰে বিষয়টো লৈ যাতে আমাক সহযোগ কৰে আৰু মীন আইনখন বাস্তৱায়িত কৰাত মীন বিভাগক যাতে তেওঁলোকে যথেষ্ট পৰিমাণে সহযোগিতা আগবঢ়ায়। এই ক্ষেত্ৰত যিকোনো ধৰণৰ তেওঁলোকৰ যোগাযোগৰ বাবে আমাৰ মীন বিষয়াসকল সাজু আছে, তেওঁলোকে যিকোনো ধৰণৰ তথ্য পাতি বা যিকোনো ধৰণৰ তেওঁলোকৰ যদি বক্তব্য থাকে আমাৰ মীন বিভাগৰ নিকট বিষয়াৰ লগত তেখেতে যোগাযোগ কৰিব পাৰিব। আচ্ছা, এইখিনিতে মই এটা বেলেগ এটা প্ৰশ্ন কৰিব খুজিছো যে ধৰক বিভিন্ন ধৰণৰ প্ৰজাতিৰ মাছ আছে বা বিভিন্ন ধৰণৰ আপুনি কৈছে ইতিমধ্যে 4টা বিদেশী জাতৰ মাছ আমাৰ ইয়াত থলুৱা নিচিনা হৈ গৈছে, তাৰ বাহিৰেও কি এনেকুৱা কিছুমান মাছ আছে নেকি বা মাছৰ প্ৰজাতি আছে নেকি যিবিলাক অসম চৰকাৰে বা আপোনাৰ মীন বিভাগে নিষিদ্ধ কৰি থৈছে? হয়, যে অসম মীন আইনৰ 11 অনুচ্ছেদৰ 8 ধাৰা মৰ্মে 3টা মাছৰ পালন পুনা উৎপাদন ব্যৱসায় পৰিবহন বিক্ৰী অসমত বাৰণ কৰা হৈছে। সম্পূৰ্ণৰূপে নিষিদ্ধ। তাৰে এটা হল আপুনি জানিব থাইলেণ্ড মাগুৰ বুলি কোৱা হয়, ক্লেৰিয়াছ গেৰিপিনাছ আচলতে মাছটোৰ নাম, থাইলেণ্ড মাগুৰ বুলি কোৱা হয়। সেই মাছটো এই ধৰণৰ বিধিবাধকতাৰ ভিতৰত পৰে। দ্বিতীয়টো হল তিলাপিয়া বা জাপানী কাৱৈ, যিটো অৰেক্ৰমা স্পেচিছ বুলি কোৱা হয়, সেইটো এটা মাছ। আৰু এটা আপুনি দেখিব বিগ হেড কাৰ্প এৰিষ্টোচাইটিছ নোবিলিছ, সেই মাছটো। এই 3টা প্ৰজাতিৰ মাছ পালন ব্যৱসায় পুনা উৎপাদন পৰিবহন বিক্ৰী এই সকলোবোৰৰ কাৰণে বাৰণ কৰা হৈছে। নিশ্চিতভাৱে কথাটো এনেকুৱা যে যিটো থাইলেণ্ড মাগুৰৰ কথা মই কলো, থাইলেণ্ড মাগুৰটো অত্যন্ত খকুৱা মাছ,
থাইলেণ্ড মাগুৰে যদি আমাৰ যিহেতু আমাৰ অসমত বানপানী হয় বিভিন্ন জলাশয় মিহলি হৈ যোৱাৰ সম্ভাৱনা থাকে থাইলেণ্ড মাগুৰ যদি আমাৰ বিভিন্ন জলাশয়ত মিহলি হৈ যায় তেনেহলে আমাৰ মৎস্যকুলৰ প্ৰতি ভাবুকি আহিব আৰু থাইলেণ্ড মাগুৰৰ যিটো পুষ্টি ভেলু সেই পুষ্টি ভেলুটো আমাৰ যিবিলাক থলুৱা মৎস্যকুল তাতকৈ যথেষ্ট কম গতিকে সেইটো এটা সময়ত এনেকুৱা হৈ যাব যে আমাৰ জলাশয় আন মৎস্য প্ৰজাতিবোৰ নাথাকিব কেৱল থাইলেণ্ড মাগুৰৰ কাৰণে আমাৰ মৎস্যকুলৰ সংকট আহি আহিব পাৰে নিশ্চিতভাৱে সেইটো সেইটো এক নম্বৰ কথা দুই নম্বৰ কথা হ'ল যিটো তিলাপিয়া বা জাপানী কাৱৈ জাপানী কাৱৈ মাছটোৱে পুখুৰীতে গোটেই বছৰত পোৱালি উৎপাদন কৰে গতিকে সেই মাছটোৰ কিছু অকণমান প্ৰজনন প্ৰক্ৰিয়াটো সুকীয়া সেই হিচাপে কিন্তু মাছটোত মাংস কম হাড় বেছি অৰ্থাৎ মানুহে পুষ্টিগত দিশটোৰ প্ৰতি যদি গুৰুত্ব দিয়ে তুলনামূলকভাৱে কম পায় গতিকে সেই মাছটো যদি আমাৰ পুখুৰীত মেলি দিয়া হয় তেনেহলে আমাৰ বাকী যিবিলাক থলুৱা প্ৰজাতি আছে সেই প্ৰজাতিবোৰৰ কাৰণে বাঢ়নৰ ক্ষেত্ৰত সংকট আহিব আৰু বিঘেদ মাছটো এইকাৰণে বাৰণ কৰা হৈছে বিঘেদ মাছটোৱে আমাৰ যিটো বাহু মাছ আমাৰ মৰ্যাদা আৰু সম্ভ্ৰমৰ প্ৰতীক সেই বাহু মাছটোৰ লগত খাদ্য আৰু স্থানৰ কাৰণে প্ৰতিযোগিতা কৰে গতিকে বিঘেদ মাছৰ কাৰণে আমি বাহু মাছটো আপোচ কৰিব নোখোজো গতিকে আমি সেইকাৰণে এই তিনিটা মাছ নিষিদ্ধ কৰা হৈছে আচ্ছা ডক্টৰ শৰ্মা এতিয়া আপোনালোকে আইন প্ৰণয়ন কৰিছে আইনৰ বিৰোধীসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ কথা কৈছে আপুনি কৈছে যে বিভিন্ন স্থানত গৈ জনসাধাৰণক সজাগ কৰিছে মৎস্যপালকসকলক হওক বা মাছৰ হাতত আপোনালোকে গৈ মানুহখিনিক বুজাইছে বা সমিতি গঠন কৰিছে বুলি কৈছে তে সেইখিনি আপোনালোকৰ ফালৰ পৰা কৰণীয় কৰিছে কিন্তু কথাটো হ'ল কি যে যিসকল মৎস্যপালক আছে বা আমি জনসাধাৰণ বুলিয়ে কৈছো সৰ্বসাধাৰণ সৰ্বসাধাৰণে এই ক্ষেত্ৰত কেনেধৰণৰ সহযোগিতা আপোনালোকৰ মই আপোনাক দুটা উদাহৰণ দিম কিছুদিন আগত আমি কিছু নিৰ্ভৰযোগ্য সূত্ৰৰ খবৰ পাই সঞ্চালক মহোদয়ৰ নেতৃত্বত আমাৰ এটা উচ্চ পৰ্যায়ৰ দলে আমি ছয়গাঁও অঞ্চলৰ গৰৈমাৰী যিটো অতি স্পৰ্শকাতৰ অঞ্চল সেই গৰৈমাৰীৰ অতি ভিতৰুৱা ঠাইত ব্ৰহ্মপুত্ৰ আৰু যি উপনৈ আছে সেই উপনৈসমূহত আমি নৌকালৈ এটা অভিযান চলাইছিলোঁ বিভাগীয়ভাৱে আৰু আমি অভিভূত হৈছিলোঁ সেই যিখিনি তাত স্থানীয় পাৰ্শ্বৱৰ্তী অঞ্চলৰ জনসাধাৰণ সেই জনসাধাৰণে সেই দুষ্কৃতিকাৰীবোৰৰ বিপক্ষে আমাক ইমান সহযোগ কৰিছিল তেওঁলোকৰ সহযোগিতা নাপালে ইমান দুৰ্গম আৰু ইমান স্পৰ্শকাতৰ অঞ্চলত আমি কেতিয়াও অভিযান চলাব নোৱাৰোঁ তাৰ পাছত সেই জনসাধাৰণেই সেই যিখিনি আইন ভংগকাৰী ব্যক্তি তেওঁলোকক আমাৰ সন্মুখত বহাই ৰাজহুৱা সভা পাতি তেওঁলোকক নিন্দা কৰিছে আৰু পৰৱৰ্তী সময়ত যাতে তেওঁলোকে এই কামখিনি নকৰে তাৰ বাবে তেওঁলোকৰ পৰা লিখিত প্ৰতিশ্ৰুতি লৈছিল আমি কৰা নাই ৰাইজে কৰিছে ঠিক তেনেকে কিছুদিন আগতে আমি চন্দ্ৰপুৰ অঞ্চলৰ যিটো আপোনাৰ কলং কপিলি এই যিখিনি নদী এই নদীবোৰত আমি এনেকুৱা এটা অভিযান চলাইছিলোঁ আৰু তাতো আমি দেখিছোঁ যেতিয়া আমাৰ অভিযানকালীন সময়ত আমাক সকলোখিনি খবৰ পাতি আমাৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ জনসাধাৰণে দিছিল তেওঁলোকে কৈছিলে যে দুই চাৰিজন অসাধু ব্যক্তিৰ বাবে আমি সমগ্ৰ অঞ্চলটো বদনামৰ ভাগি হ'ব নোৱাৰোঁ গতিকে আপোনালোকে ব্যৱস্থা ল'ব লাগে আৰু আমি আপোনালোকৰ লগত আছো আৰু তাৰ পাছত আমি দেখি অভিভূত হৈছিলোঁ কাৰণ বহু সময়ত আমাৰ কিছু শংকা থাকে যে আমি ৰাইজৰ সহযোগিতা পাম নে নাপাম কাৰণ এটা কথা ডক্টৰৰ পৰা অত্যন্ত স্বীকাৰ কৰিব লাগিব যে যদি জনসাধাৰণৰ সহযোগিতা নাথাকে আপুনি কেৱল প্ৰশাসনিক কাঠামোৰ জৰিয়তে আইনটো বাস্তৱায়িত কৰিব পাৰিব গতিকে আমি ভাবোঁ যে ৰাইজৰ সহযোগিতা আহিছে আৰু আমাৰ যিটো ইপ্সিত লক্ষ্য যিবোৰ স্পৰ্শকাতৰ অঞ্চল য'ত সাধাৰণতে এই আইন ভংগকাৰীমূলক কাম হয় সেই অঞ্চলত ৰাইজ যথেষ্ট সচেতন হৈছে অনাগত দুই এবছৰৰ ভিতৰত আৰু কঠোৰভাৱে আৰু অধিক সফলভাৱে এই আইনখন বলবৎ কৰিব পাৰিব আচ্ছা ডক্টৰ শৰ্মা আমিতো অসম মীন আইন সংক্ৰান্ত কথা পাতি আছো আৰু বহুত কথা হয়তো পাতিবলগীয়া আছে এইখিনিতে আমাৰ মনত এনে সাধাৰণতে এটা আমাৰ শৈশৱলৈ আমি উভতি যাওঁ শৈশৱকালত আমি ধৰক আমাৰ বিলবিলাকত মাছ উভৈ নদী দেখিছিলো বা বিভিন্ন জলাশয়ত মাছ দেখিছিলো এতিয়া আমি শুনিবলৈ পাওঁ যে আমাৰ মাছ নাই থলুৱা মাছ নাই বা ৰাজহুৱা কিছুমান পুখুৰী আছিলে আমাৰ মই নিজে গাঁও অঞ্চলৰ পৰা তাতো ৰাজহুৱা পুখুৰীত ৰাইজে মাছ ধৰিছিলে এনেকুৱা বিভিন্ন ধৰণৰ আমি যিবিলাক দেখা পাইছিলো সেইবিলাক আজিৰ সময়ত সেইবিলাক বহুত কমি যোৱা যেন অনুভৱ হয় এই যিবিলাক আমাৰ থলুৱা মাছবিলাকৰ সংৰক্ষণৰ কাৰণে বা বৃদ্ধিৰ কাৰণে বা আমাৰ যিবিলাক গাঁৱে অতি সাধাৰণভাৱে জনসাধাৰণে কি কৰিব পাৰে এই সংক্ৰান্তত আপুনি অকণমান ক'ব নেকি আমাক যথেষ্ট গুৰুত্বপূৰ্ণ কথা যে চাওক কথাটো এনেকুৱা যে প্ৰকৃতিৰ ওপৰত আমাৰ যিটো অবাঞ্চিত কুঠাৰঘাত বা বিভিন্ন সময়ত বিভিন্ন উদ্যোগ বা বিভিন্ন এনেকুৱা ধৰণৰ হেৰিৰ পৰা যিবিলাক আৱৰ্জনা বা পেলনীয়া বস্তু আহে সেইবোৰ বা বিভিন্ন আনুষংগিক কাৰ্যকলাপৰ কাৰণে আপুনি যিখিনি থলুৱা মাছৰ কথা কৈছে সেই থলুৱা মাছখিনি সাধাৰণতে বিল বা এনেকুৱা যিবিলাক তৰাং জলাশয় বা বিভিন্ন পিটনি বা বিভিন্ন আপোনাৰ পাদদেশ পাহাৰৰ পাদদেশ অঞ্চলৰ জলাশয় এই জলাশয়খিনিত উপলভ্যতা আছিল কিন্তু বিভিন্ন কাৰণত সেই জলাশয়বোৰ সংকুচিত হোৱাৰ লগতে মাছৰ প্ৰজননৰ কাৰণে যি এক নিৰ্দিষ্ট পৰিৱেশ লাগে সেই পৰিৱেশটো কিন্তু সংকুচিত হৈছে সেইটো কথা আমি গুৰুত্ব দিব লাগিব পৰিৱেশটো কাৰণ চাওক
আমি মীন পোনা উৎপাদন কেন্দ্ৰ এটাত কৃত্ৰিমভাৱে আদিষ্ট প্ৰজননৰ পোনা উৎপাদন কৰোঁতেও কিন্তু সেই প্ৰাকৃতিক পৰিৱেশখিনি সৃষ্টি কৰিলো। গতিকে আমি তাত কোনবোৰ প্ৰজাতিৰ পোনা উৎপাদন কৰোঁ যিবোৰ প্ৰজাতি আমাৰ পালনীয় প্ৰজাতি বা পালন কৰি আমি লাভৱান হ'ব পাৰোঁ। কিন্তু আপুনি যিখিনি মাছৰ কথা কৈছে সেই মাছখিনিকো এতিয়া আমি সেই পৰ্যায়লৈ অনাৰ বাবে যথেষ্ট চিন্তা চৰ্চা কৰিছো আৰু যথেষ্ট পৰিমাণে আমি সফল হৈছো। যেনে মাগুৰ কওক, শিঙি কওক, কাৱৈ কওক, আজিৰ পৰা 3-4 বছৰ আগতে কিন্তু এই মাছবোৰ পালনীয় প্ৰজাতি নাছিলে, কাৰণ আমি কৃত্ৰিম বা আৱিষ্ট প্ৰজননৰ পোনা উৎপাদন কৰাটো সম্ভৱপৰ হোৱা নাছিলে। এতিয়া যিহেতু সম্ভৱপৰ হৈছে, গতিকে এই মাছবোৰ পালনীয় প্ৰজাতিত আহিছে, সেইটো এটা বিষয়। কিন্তু লগতে মই এইটো কম যে এই যিবিলাক থলুৱা প্ৰজাতি আছে, আৰু বহুত থলুৱা প্ৰজাতি আছে, আৰু আপুনি কোৱা কথাটো হয় যে সেই থলুৱা প্ৰজাতিবোৰ বিভিন্ন সময়ত কমি গৈছে, গতিকে আমি সেই থলুৱা প্ৰজাতিবোৰৰ বাবেও প্ৰাকৃতিকভাৱে প্ৰজনন কৰাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো সূচনা কৰিব লাগিব। আৰু আমাৰ যিবিলাক প্ৰাকৃতিক জলাশয়, সেই প্ৰাকৃতিক জলাশয়বোৰৰ যিটো নিৰ্দিষ্ট এটা অনুকূল পৰিৱেশ মাছৰ বাবে, সেই পৰিৱেশটো অক্ষুণ্ণ ৰখাৰ কাৰণে চেষ্টা কৰিব লাগিব। অৰ্থাৎ আমাৰ যিবিলাক প্ৰাকৃতিকভাৱে আমাৰ যিটো আমি পাইছো অসমবাসীয়ে, সেই বস্তুবিলাক আমি সংৰক্ষণ কৰিব লাগিব, যাতে আমাৰ পৰিৱেশটো সদায় একে থাকে আৰু সুন্দৰ এটা পৰিৱেশত মাছে প্ৰজনন কৰিব পাৰে আৰু আমাৰ থলুৱা মাছখিনিৰো সেইখিনি সময়ত যাতে আমাৰ ধৰক সেইটো এটা সমস্যা হয়, যিহেতু এটা আপোনাৰ কাৱৈ মাছৰ কথাই কৈছো, এনেকুৱা মাছৰ তৰাং পানীত সাধাৰণতে প্ৰজনন কৰে, যেতিয়া আপোনাৰ পানী বাঢ়ে, পানীয়ে পাৰ্শ্ববৰ্তী অঞ্চলবোৰ বুৰাই পেলাই তাত তেওঁলোকে প্ৰজনন কৰে। যদি সেইখিনি সময়তে আমি গাভিনী মাছবোৰ ধৰি পেলাই নিৰ্মূল কৰোঁ, তেতিয়াহ'লে হয়তো পৰৱৰ্তী সময়ত প্ৰজননৰ প্ৰশ্নই নাহিব। গতিকে সেই কথাটোৰ প্ৰতি আমি সচেতন হ'ব লাগিব, যাতে আমি তেওঁ মাছবোৰক প্ৰজনন কৰিবৰ কাৰণে সুবিধাটো দিওঁ। সুবিধাটো আমি তেওঁলোকক যিটো পৰিৱেশ, সেই পৰিৱেশটোৰ জৰিয়তেও দিওঁ, আৰু তেওঁলোকক এই যিটো নিৰ্দিষ্টভাৱে চলা ফুৰা কৰাৰ পৰিৱেশ সেইটোও দিওঁ, আৰু যাতে আমি তেওঁলোকক অনাহকত ধৰি পেলাই বা আমাৰ নিৰ্দিষ্ট সময়ত প্ৰজনন কৰাৰ কাৰণে তেওঁলোকৰ যিটো পৰিৱেশ বা সময়, সেই সময়টো যাতে নিৰ্দিষ্ট কৰি ৰখাত সহায় কৰোঁ। আমি এনেকৈ ক'ব পাৰোঁ যে এইবিলাক ক্ষেত্ৰত আমাৰ জনসাধাৰণ যথেষ্ট সজাগ হ'ব লাগিব। সজাগ অবিহনে আমি আচলতে থলুৱা প্ৰজাতিৰ মাছবিলাক সংৰক্ষণ বা বৃদ্ধি কৰা সম্ভৱ হৈ পৰিব নহয় জানো। ঠিক আছে, আমি এতিয়া আকৌ পৰৱৰ্তী কথালৈ আহিলোঁ। এতিয়া আপোনাৰ কথাৰ বতৰাৰ পৰা আমি যিখিনি কথা গম পালোঁ যে আপোনালোকৰ অসমত মৎস্য পালনৰ ক্ষেত্ৰত যিটো এক এপ্ৰিলৰ পৰা আপোনাৰ 15 জুলাই যিটো ব্যৱস্থা আছে মাছ ধৰা নিষিদ্ধকৰণ, আইনো আছে আৰু আইন যাতে পালন কৰে তাৰ কাৰণে আপোনালোকে বিভাগীয়ভাৱে যথেষ্ট ব্যৱস্থা লৈছে আৰু জনগণক সজাগ বিভাগীয়টো লৈছো, আপোনালোকে আমাক সহায় কৰিছে, আপোনালোকৰ প্ৰচাৰ মাধ্যমে সহায় কৰিছে, নিশ্চয় অসমৰ প্ৰায়বিলাক কাকত, দূৰদৰ্শন বা এনেধৰণৰ গণমাধ্যমে আমাক সহায় কৰিছে, আপোনালোকেও এই বতৰা ৰাইজৰ মাজলৈ লৈ যোৱাত আমাক সহায় কৰিছে, এই সকলোবোৰ মিলি সামগ্ৰিকভাৱে এই আইনখন যথেষ্ট পৰ্যায়ত সফল বলবৎ হৈছে। মই 100% সফল বুলি নকওঁ, কিন্তু অদূৰ ভৱিষ্যতে নিশ্চিতভাৱে 100% সফল হ'ব ৰাইজৰ সহযোগ, আপোনালোকৰ সহযোগ। ৰাইজে যেতিয়া নিজে বুজি পাব যে আইনখন তেওঁলোকৰ কাৰণে আচলতে আৰু ইয়াৰ লাভটো তেওঁলোকে উপভোগ কৰিব বা অসম মৎস্যকুল যিটো বিপন্ন হৈছে সেই তেওঁ বৃদ্ধি হ'ব, সেই কথাখিনি সহযোগিতা সকলোৱে সহযোগিতাত আগবাঢ়িব, তে আমাৰ শ্ৰোতাসকল নিশ্চয় আজি এই গোটেই আলোচনাৰ পৰা উপকৃত হৈছে বুলি মই ভাবিছোঁ। শেষত মই আপোনাক এটা কথা সোধো, এজন বিভাগীয় উচ্চপদস্থ বিষয়া হিচাপে অসমৰ জনসাধাৰণলৈ আপুনি কি আহ্বান জনাব? মই অসমৰ জনসাধাৰণক এটাই অনুৰোধ কৰিম, যিহেতু অসমখন মৎস্যকুলত যথেষ্ট সমৃদ্ধিশালী ৰাজ্য, প্ৰাকৃতিক জলাশয় আমাৰ যথেষ্ট আছে, আৰু অসমত অত্যন্ত সুন্দৰভাৱে 216টা মৎস্য প্ৰজাতিৰ উপলভ্যতা আছে, যিটো বহুত ৰাজ্য বহুত দেশত কম। গতিকে এই মৎস্য প্ৰজাতিখিনি সংৰক্ষণ আৰু সংবৰ্ধন কৰাৰ দায়িত্ব আমাৰ সকলোৰে। গতিকে আমি সকলোৱে অসম মীন নীতি আৰু অসম মীন পোনা আইনৰ প্ৰতি অতি সজাগ হৈ থাকিব লাগিব। এই ক্ষেত্ৰত আমি আমাৰ তৰফৰ পৰা এজন সচেতন নাগৰিক হিচাপে যিখিনি কৰণীয়, সেই কৰণীখিনিয়ে বাস্তৱায়িত কৰি এই আইনখনৰ যাতে সফল প্ৰয়োগ হয় আৰু এই সফল প্ৰয়োগৰ জৰিয়তে যাতে মৎস্যকুলৰ সংৰক্ষণ আৰু সংবৰ্ধনটো গতিশীল হয়, এই ক্ষেত্ৰত সকলোকে মই অনুৰোধ কৰিম, আপোনালোকে আমাক সহযোগ কৰক, সেই সহযোগিতাই দেশখনক সমৃদ্ধিশালী কৰি তুলিব। ধন্যবাদ ডক্টৰ শৰ্মা ডাঙৰীয়া। আজি আমি অসমৰ মীন সম্পৰ্কীয় যি আইন আছে বা বলবৎকৰণৰ কাৰণে বিভাগীয়ভাৱে যিবিলাক পদক্ষেপ লৈছে বা জনসাধাৰণে কি কৰা উচিত কি কৰা অনুচিত বিভিন্ন বিষয়ত আলোচনা কৰিলোঁ। এটা কথা সত্য যে হয়তো বহুত এনেকুৱা থাকে যে তেওঁলোকে নিজে নজনাৰ কাৰণে হয়তো আইনখন ভংগ কৰিছে বা মাছ ধৰি আছে, তে আমি আশা ৰাখিছো আজি আমাৰ আলোচনাৰ পিছত আৰু সজাগতা বৃদ্ধি পাব আৰু জনসাধাৰণে যথেষ্ট সচেষ্ট হ'ব যাতে এই আইনখন সঠিকভাৱে ৰূপায়ণ হয় আৰু অসমৰ যিটো থলুৱা প্ৰজাতিৰ মাছ সেইবিলাক যাতে বৃদ্ধি হয়। শেষত আজি আমাৰ এই অনুষ্ঠানলৈ আহি আপুনি আমাৰ শ্ৰোতাক বহুত মূল্যৱান কথা জনোৱাৰ কাৰণে আপোনাক ধন্যবাদ জনালোঁ।
আৰু শ্ৰোতাসকলেও আমাৰ অনুষ্ঠানৰ পৰা উপকৃত হ'ব বুলি আমি আশা কৰিলোঁ। আজিলৈ আমাৰ অনুষ্ঠান ইমানতে সামৰিছোঁ। ধন্যবাদ।